119 নং টিংখাং বিধানসভা সমষ্টিত বিজেপি মিত্রজোঁট দলৰ মনোনীত প্ৰাৰ্থী বিমল বৰাহৰ প্ৰচাৰ চলাই লেঙেৰী ঘুটুংচিগাত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে টিংখাঙৰ বিধায়ক তথা মিত্রজোঁটৰ প্ৰাৰ্থী বিমল বৰাক সমষ্টিৰ উন্নয়ন আৰু ৰাজ্যৰ উন্নয়নৰ বাবে বিপুল ভোটত জয়ী কৰাব লাগিব বুলি কয়। অসমৰ শত্ৰু কংগ্ৰেছ আৰু AIUDFক নাশ কৰিব লাগিব বুলিও কয়। ৰাজ্যৰ সঁহাৰি দেখি বিমল বৰাক আগতীয়াকৈ গামোচা পিন্ধালে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বিমল বৰা আকৌ এবাৰ, বিমল বৰা আকৌ এবাৰ, বিমল বৰা আকৌ এবাৰ, বিমল বৰা ভাৰত মাতা কি বন্দে মাতৰম, বন্দে মাতৰম, ৰমেশ তেলী জিন্দাবাদ, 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 ৰমেশ তেলী জিন্দাবাদ, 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 ৰমেশ তেলী জিন্দাবাদ, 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 সমানন্দ সোণোৱাল জিন্দাবাদ, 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 অসমৰ মুখ্যমন্ত্ৰী জিন্দাবাদ, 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 অসমৰ মুখ্যমন্ত্ৰী জিন্দাবাদ, মন্ত্ৰী জিন্দাবাদ, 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 অসমৰ মুখ্যমন্ত্ৰী জিন্দাবাদ, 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 আকৌ এবাৰ বিমল বৰা বৰা আকৌ এবাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ক'ব, আকৌ এবাৰ মুখ্যমন্ত্ৰী, আকৌ এবাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, আকৌ এবাৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, এইবাৰ বিমল বৰা, এইবাৰ টিংখাং সমষ্টিৰ ৰাইজৰ উৎসাহ উদ্দীপনা আপোনালোকে নিজেই প্ৰত্যক্ষ কৰিছে আৰু এইটো এটাই ভাষা যে আগন্তুক নিৰ্বাচনত টিংখাং সমষ্টিয়ে ইতিমধ্যে সিদ্ধান্ত লৈছে বিপুল ভোটৰ ব্যৱধানত বিমল বৰাক দ্বিতীয়বাৰৰ কাৰণে জয়যুক্ত কৰাই বিধানসভালৈ পঠিয়াব। গতিকে মই সমষ্টি ৰাইজক আগতীয়াকৈ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, বিমল বৰাকো অভিনন্দন জনাইছোঁ। নিশ্চিত বিলাকত অসমত যি সুশাসন প্ৰতিষ্ঠা কৰিবৰ কাৰণে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ মাৰ্গদৰ্শনত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত অসম চৰকাৰে অসমত বসবাস কৰা সকলো জাতি জনগোষ্ঠী ভাষা ভাষী বিভিন্ন ধৰ্মাৱলম্বী লোকক যি বিশ্বাস আস্থাৰে আগন্তুক দিনবিলাকত আগুৱাই লৈ গ'ল, জাতিটোৰ ইতিহাস পৰম্পৰা সভ্যতা সংস্কৃতি ৰীতি নীতি সকলোবিলাকৰ লগতে উন্নয়নৰ যি প্ৰগতিৰে আগুৱাই যোৱাৰ যি পৰিৱেশ ৰচনা কৰিলে তাৰ ফলশ্ৰুতিৰে আমাৰ টিংখাঙো উন্নয়নৰ গতিৰে যোৱা দিনবিলাকত আগুৱাই গ'ল আৰু সেইকাৰণে সৰ্বস্তৰৰ জনসাধাৰণ আজি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে এনেধৰণে আগন্তুক নিৰ্বাচনটো উৎসৱমুখৰ পৰিৱেশৰ মাজে গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে টিংখাং সমষ্টিবাসী ৰাইজ সাজু হৈ উঠিছে আৰু সেইকাৰণে আজি দেখিছে বিভিন্ন ভাষা ভাষী জাতি জনগোষ্ঠীৰ লোক আজি উবুৰি খাই পৰিছে, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি সকলোকে সম্বোধন কৰিছে আৰু মই ভাবোঁ যোৱা 15 বছৰীয়া কংগ্ৰেছৰ যি অপশাসন আৰু 5টা বছৰীয়া ভাৰতীয় জনতা পাৰ্টিৰ যি উন্নয়ন যোৱা টিংখাং সমষ্টিত হৈছে তাৰ যি ভাৰ্চেছ হ'ব 15 ইয়াৰ্ছ ভাৰ্চেছ 5 ইয়াৰ্ছ সেই সংখ্যাৰ ব্যৱধানত এবাৰ আমি টিংখাং সমষ্টি জিকিম। চাওক এই পৰিৱেশটো আগতে আৰম্ভ হৈ গৈছিলে টিংখাঙত, টিংখাঙৰ উন্নয়ন যেতিয়া আৰম্ভ হৈছিলে আজি 5 বছৰ আগত সকলো ৰাইজৰ হৃদয়ৰ কথা মনৰ কথা অন্তৰৰ কথা সপোনৰ কথা আশা আকাংক্ষাৰ কথা আমি হৃদয়ংগম কৰি আমাৰ সমষ্টিটো সকলো শ্ৰেণী জনসাধাৰণ সেই চাহ জনজাতি হওক আহোম কোচ কছাৰী ৰাভা তিৱা কাৰ্বি লালুং বিহাৰী মাৰোৱাৰী নেপালী সকলো লোকক লগত লৈ আমাৰ শ্ৰদ্ধাৰ শিক্ষক সমাজ গাঁওবুঢ়া সমাজ
সুলভ মূল্যৰ দোকানৰ পৰা আৰম্ভ কৰি চৰ্দাৰ চকীদাৰ সকলোকে লগত লৈ সকলোৱে দিহা পৰামৰ্শৰে আমি সমষ্টিটো আগুৱাই নিবৰ কাৰণে চেষ্টা কৰিছিলোঁ। ভাৰতীয় জনতা পাৰ্টিৰ নিষ্ঠাৱান কাৰ্যকৰ্তা, অসম গণ পৰিষদ দলৰ নিষ্ঠাৱান কাৰ্যকৰ্তা, বিভিন্ন জাতীয় সংগঠনৰ নেতৃবৃন্দ সকলোকে লৈ আমি তেওঁলোকৰ দিহা পৰামৰ্শৰে আমি যোৱা দিনবিলাক কাম কৰিছিলোঁ আৰু সেয়ে হয়তো ৰাইজৰ প্ৰতি দিয়া সেই বিশ্বাস, আস্থা, শ্ৰদ্ধা সেই বিনিময়ত আজি এনেধৰণে ৰাইজে আমাক আশীৰ্বাদ দিব আহিছে। গতিকে ৰাইজৰ এই আশীৰ্বাদ হিৰত পাতি লৈছোঁ আৰু আগন্তুক দিনবিলাক আৰু অধিক দায়বদ্ধতাৰে, আৰু অধিক নিষ্ঠা সহকাৰে আমি সমাজখনক কাম কৰিবৰ কাৰণে আমি প্ৰতিশ্ৰুতিবদ্ধ, যদি আগন্তুক দিনবিলাকত পুনৰ ৰাইজে আমাক বিধানসভা মজিয়ালৈ পঠিয়ায়। চাওক, প্ৰতিদ্বন্দ্বীটো চাৰিজন ওলাইছে, কংগ্ৰেছৰ আছে যি অপবিত্ৰ মিত্ৰজোঁট UDFৰ লগত কৰিছে, আৰু অসম জাতীয় পৰিষদ যিয়ে যোৱা দিনবিলাকত উন্নয়নৰ গতিধাৰা অসমত স্তব্ধ কৰি ধৰিছিলে আৰু অসমৰ জনসাধাৰণক মিছা কথাৰে বিভ্ৰান্ত কৰি এটা ডেৰটা বছৰ পিছুৱাই লৈ গ'ল, তেনেকুৱা এটা দল আছে নাম জাতীয় পৰিষদ আৰু এজন নিৰ্দলীয় আছে। গতিকে তিনিজনে প্ৰতিদ্বন্দ্বী হ'ব, কিন্তু এওঁলোক বহুত দূৰত থাকি আহিব। চাওক, আজিৰ পৰা তিনি বছৰ আগত টিংখাঙৰ ৰাইজ ডিব্ৰুগড় পাওঁতে 3 ঘণ্টা লাগিছিলে আৰু 3 বছৰৰ ভিতৰত আমি 40 মিনিটত পাওঁ। গতিকে আমি ডিব্ৰুগড় পাওঁতে আগতে যেনেকৈ 15 বছৰ সময়ত 3 ঘণ্টা লাগিছিলে, আমি ডিব্ৰুগড় 40 মিনিটত পাওঁ। গতিকে সেইটো লেভেলৰ ডিফাৰেঞ্চটো হ'ব, 3 ঘণ্টা আৰু 40 মিনিট এনেকুৱা ধৰণৰ হিচাপ এটা উলিয়াই ল'ব অংক কৰি। দলটো কি হ'ব এইটো ক'ব লাগিছিল? দলৰ স্বাভাৱিকতে কংগ্ৰেছ হ'ব, স্বাভাৱিকতে কংগ্ৰেছ হ'ব। কিন্তু কংগ্ৰেছৰ জনসাধাৰণৰ যোৱা দিনবিলাকত টিংখাঙত যিজন বিধায়কে প্ৰতিনিধিত্ব কৰিছিল তেখেতে আকৌ প্ৰাৰ্থিত্ব আগবঢ়াইছে আৰু তেওঁ যি অলৰেডি টেষ্টেড, তেখেতে যোৱা দিনবিলাকত ইয়াৰ যাতায়াত, যোগাযোগ, বিজুলীৰ পৰা আৰম্ভ কৰি খোৱা পানীৰ পৰা আৰম্ভ কৰি শিক্ষানুষ্ঠানসমূহ, আপোনাৰ নামঘৰ, মন্দিৰ, মছজিদ, এই সকলো এইসমূহক কোনো বিষয়ত আজি খিলঞ্জীয়া ভূমি অধিকাৰৰ ক্ষেত্ৰত আটাইতকৈ ডাঙৰ প্ৰশ্ন আমাৰ ভূমি অধিকাৰ, সেই ভূমি অধিকাৰ আজি প্ৰদান কৰিবৰ কাৰণে যোৱা দিনবিলাকত সক্ষম হোৱা নাছিল। কিন্তু আমি সকলোৱে সহজে 10,000 মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া যি লক্ষ্য নিৰ্ধাৰিত উদ্দেশ্য আছিল, লক্ষ্য আছিল যে আমি ভূমি অধিকাৰ খিলঞ্জীয়াক প্ৰদান কৰিম, সেই কাম আমি ইয়াতো কৰিবলৈ সক্ষম হৈছোঁ। গতিকে সৰ্বস্তৰত এনেকুৱা কোনো বিষয় নাই, যি বিষয় যোৱা 5টা বছৰ যদিও আমি কাম কৰিছিলোঁ মাত্ৰ 3 বছৰ, ছমাহ বিভিন্ন আলোচনা পৰিকল্পনা এইবিলাকত গৈছিল আৰু 1.5 বছৰ কা আৰু কৰোণা এই দুটা বিষয়ে আমাক উন্নয়নৰ গতিধাৰা স্তব্ধ কৰি দিলে। গতিকে 3 বছৰ এই পৰিৱৰ্তন, গতিকে যোৱা 70 বছৰ আৰু 3 বছৰ ডিফাৰেঞ্চত এবাৰ এই যুদ্ধ হ'ব।